হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আজি আহিছোঁ আমি গুৱাহাটী ব্ৰহ্মপুত্ৰ নদীৰ পাৰত মানে উজান বজাৰত নতুনকৈ অ'পেন কৰা সতী ৰাধিকা শান্তি উদ্যান চাবলৈ। ৰিলছত ইমান দেখি আছোঁ, তাকে দেখি আমাৰো চাব মন গ'ল। আৰু মই যিহেতু আহিছোঁ ভাবিছোঁ আপোনালোককো দেখাই দিওঁ, যদিহে ভাল লাগে আপোনালোকো আহিব পাৰিব। এইখন হৈছে মেইন গেটখন, দেখিছেনে? মানুহৰ ভিৰ ইমান হৈছে নহয়। আৰু যিহেতু জানুৱাৰী মাহ, মানুহৰ ভিৰটো হ'বই। তো আমি এইখন গেটেদি সোমাইছোঁ আৰু ইমান ডাঙৰ বনাইছে, অ' মাই গড, ইমান ভাল লাগিছে চাই পিনি নহয়। তাতে সন্ধিয়া সময়ত আমি পাইছোঁহি। চ' ভিউটো বহুত ধুনীয়া আছে, যিহেতু সূৰ্য যাবলৈ হৈছে, গতিকে এইখিনি সময়ত ফটো উঠিলে, ভিডিঅ' ল'লে খুব ধুনীয়া এটা ভিউ আহে। আৰু চেল্ফি পইণ্টটো বহুত আছে, লগতে স্কাই ৱক আছে আৰু জিম আছে, ড্ৰাম, মিউজিক, খেলনা, যথেষ্টখিনি সুবিধা আছে। ব'লক আগলৈকে আপোনালোকক দেখাই গৈছোঁ। পাপা এফালে চোৱা, পাপা এফালে চোৱা। বহুত স্কুলৰ ল'ৰা ছোৱালী আনিছে, কাৰণ ইয়াতে স্কুলৰ ল'ৰা ছোৱালীৰ কাৰণে ড্ৰাম, মিউজিক, খেলা ধূলা বহুত জেগা আছে মানে। তাৰ উপৰিও ডাঙৰ মানুহৰ কাৰণে জিম ব্যৱস্থাও আছে ইয়াতে, আৰু তাৰ উপৰি স্কাই ৱকো আছে। আমি এতিয়া গৈ আছোঁ স্কাই ৱক কৰিবলৈ, আৰু ইমান ডাঙৰ খুলিছে নহয়। আপোনালোকেও এবাৰ আহিব দেই, যিহেতু মই লোকেশ্যনটো কৈ দিছোঁ। উজান বজাৰত, ব্ৰহ্মপুত্ৰ নদীৰ পৰা উজান বজাৰত অ'পেন হৈছে। আৰু এতিয়া কিন্তু টিকেট ব্যৱস্থা কৰা নাই, মানে টিকেট কাউণ্টাৰ বনাই থৈছে, কিন্তু এতিয়া টিকেট লোৱা নাই। পাৰ্কিঙো ফ্ৰী হয় আৰু আপোনালোকে ফ্ৰীতে চাবও পাৰিব, কিন্তু টিকেট কাউণ্টাৰ বনাই থৈছে। দুদিনমান পিছত কিন্তু টিকেট ল'ব। চাওকচোন, স্কুলৰ ল'ৰা ছোৱালীবোৰৰ কাৰণে বা সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলাৰ কাৰণেও খুব জেগা আছে। মানে ইয়াতে আপোনালোকে সৰু ল'ৰা ছোৱালী লৈ আহিলেও একেবাৰে বৰিং নহয়। আৰু ব্ৰহ্মপুত্ৰ নদীৰ পাৰত থকাৰ কাৰণে নহয়, ভিউটো ইমান ধুনীয়া আহিছে। তাৰ উপৰিও যিহেতু সন্ধিয়া সময়ত আমি পাইছোঁহি, একদম মানে মনোমোহা এটা মানে দৃশ্য, ইমান ধুনীয়া নহয় লাগিছে। আৰু ইয়াৰ পৰা সেই পাহাৰটো দেখিছে নহয়, চাওকচোন ইমান ধুনীয়া লাগিছে। সূৰ্য যাবলৈ হৈছে ন, এতিয়া মানে কালাৰটো মানে ব্ৰহ্মপুত্ৰ পানীৰ কালাৰটো খুব ধুনীয়া হৈ পৰিছে। আৰু ব্ৰহ্মপুত্ৰ নদীৰ পাৰত বনোৱাৰ কাৰণেও খুব ধুনীয়া লাগিছে। আৰু ইয়াৰ পৰা উমানন্দ মন্দিৰটো খুব ধুনীয়াকৈ দেখা যায়, ইমান ভাল লাগিছে। আৰু পাৰ্কিঙৰ এৰিয়াটো ইমান ডাঙৰ নহয়, 4খনমান গেট পাৰ্কিঙৰ কাৰণেই আছে। কিন্তু মানুহ এণ্ট্ৰি কৰাৰ কাৰণে এখন গেটে, সেইখন গেটেদি ওলাবও লাগিব, সোমাব লাগিব। মানে ষ্টাৰ্টিঙৰ পৰা শেষলৈকে এখন গেটে, কিন্তু পাৰ্কিঙৰ কাৰণে 4-5খন গেট আছে। তো পাৰ্কিঙৰ সুবিধাও খুব ধুনীয়া আছে। আৰম্ভণি গেটখনেদি সোমাইছিলোঁ, এতিয়া আমি একে শেষৰ পিনে গৈ আছোঁ, কাৰণ শেষৰ পিনেহে স্কাই ৱকটো আছে। সেইপিনে গৈ আছোঁ, কাৰণ স্কাই ৱকটো জীৱনত কৰি পোৱা নাই, এইবাৰে ফাৰ্ষ্ট টাইম। চ' সেইকাৰণে গৈ আছোঁ। আৰু চাওকচোন আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন। যদিহে আপোনালোকৰ ভাল লাগিছে, এবাৰ আহিব পাৰিব, যিহেতু এতিয়া ফ্ৰী হৈ আছে, ফ্ৰী হৈ থাকোঁতে আহিব পাৰিব। জিম, এয়া দেখিছেনে? ডাঙৰ মানুহবোৰেও জিম কৰি আছে।
এয়া জিমৰ সুবিধাও আছে। আৰু আমাৰ ল'ৰাক লৈ এয়া ফাৰ্ষ্ট মানে কি ফুৰিব অহা ষ্টাৰ্ট হৈছে। লাহে লাহে আমি ফুৰিব যাম। ল'ৰা যিহেতু এতিয়া সৰু হৈ আছে সেইকাৰণে দূৰত নিবও নোৱাৰোঁ। সেইকাৰণে পাঠশালাৰ পৰা মৰিগাঁৱলৈ আহোঁতে গুৱাহাটীখন যিহেতু মাজতে পাওঁ, গুৱাহাটীত যদি কিবা এটা নতুনত্ব আহে আমাৰ কাৰণে চাব মেলিবৰ কাৰণে সুবিধা হয়। এয়া চাওক জিম কৰি আছে মানুহবোৰে, মাইকী মানুহ মতা মানুহ সকলোৱে জিম কৰি আছে। পিছে ময়ো কৰিম বুলি ভাবিছিলোঁ, কিন্তু যিহেতু ল'ৰাক দেউতাকে লোৱা দায়িত্ব ল'লে, তো ল'ৰাক লৈ দেউতাকে মানে আগে আগে জল্দি জল্দি গৈ থাকে নহয়, মোক ক'ৰবাতে এৰি যায়। মই ভিডিঅ' কৰি যাওঁতে চেলফি উঠি যাওঁতে মোক এৰি আগলৈ গৈ আছে। গতিকে ময়ো পিছে পিছে যাবলগীয়া হৈছে। জিম কৰা মন আছিল যদিও বাদ দিলোঁ। আৰু ইমান বেছি চেলফি পইণ্ট আছে নহয়, য'তে ত'তে ফটো উঠিব পাৰি। আপোনালোকে এবাৰ আহিব, নিশ্চয় আপোনালোকেও ভাল লাগিব। আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে সেইটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। কাৰণ মই যদি ক'ৰবাত ফুৰিব যাওঁ আপোনালোককতো দেখাওঁৱে। গতিকে যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ৰাখিব। সকলো ধৰণৰ ভিডিঅ' চাব পাৰিব আমাৰ চেনেলত। এইটো চাওকচোন, এই হাত দুখনৰ মাজত দেখিছেনে মানে মেপখন দিছে, অসমৰ মেপখন। তাতে সেইটো এটা চেলফি পইণ্ট। আমি তাতো যেনিবা ফটো উঠিলোঁ, খুব ধুনীয়া হৈছে ফটোবোৰ। সন্ধিয়া সময়ৰ কাৰণে ফটো আৰু ভিডিঅ' ভিউটো বহুত ধুনীয়া আহিছে। তাতে ব্ৰহ্মপুত্ৰ পানীখিনি চাই ইমান ভাল লাগিছে। আৰু ইমান ধুনীয়া জিৰি জিৰি বতাহ মাৰি আছে নহয় অকণমান অকণমানকৈ। আৰু আমি মৰিগাঁৱৰ পৰা ইয়াতে মানে উজান বজাৰ পাইছোঁহি 3:30টাত। আৰু আমি 3:30টাত পাইছোঁহি। তেতিয়াৰ পৰা এতিয়ালৈকে আমি খোজেই কাঢ়ি আছোঁ, শেষেই হোৱা নাই, শেষেই হোৱা নাই, শেষেই হোৱা নাই। মানে ইমান ডাঙৰ বনাইছে। আৰু এয়া চাওক, ইমান মানুহে স্কাই ৱক কৰি আছে। এইখনেই হৈছে স্কাই ৱক। আৰু স্কাই ৱকৰ পৰা চাওকচোন ব্ৰহ্মপুত্ৰ ভিউটো ইমান ধুনীয়া লাগিছে ন, কালাৰ একদম ৰামধেনু কালাৰ আহি গৈছে পূৰা। মোৰ কিন্তু খুব বেছি ভাল লাগিছে। তাৰপিছত মই ভাবিলোঁ যে সকলোৱে স্কাই ৱক কৰি আছে, গতিকে ময়ো অকণমান স্কাই ৱক কৰোঁ। আৰু সকলোৱে কিন্তু চেণ্ডেল খুলিহে উঠিছিলে। এইটো চাওকচোন উমানন্দ পাহাৰটো এইখিনিৰ পৰা দেখা যায়। খুব ধুনীয়া ভিউ এটা আহে উমানন্দ মন্দিৰৰ। এয়া স্কাই ৱক সকলোৱে কৰি থকা দেখি ময়ো জোতা খুলি স্কাই ৱক কৰিব গ'লোঁ। আৰু মিষ্টাৰক ক'লোঁ মোক অকণমান ভিডিঅ' কৰি দিয়া আৰু দুখনমান চেলফি উঠাই দিয়া। মিষ্টাৰকো মাতিছিলোঁ স্কাই ৱক কৰিবলৈ, তেওঁ কৈছে মই নাযাওঁ, মোৰ ভয় লাগে, গ্লাছ ভাঙি তলত পৰিলে কি হ'ব বোলে, পানীত পৰিলেগৈ, এনেকৈ কৈছে। মই কৈছোঁ নপৰা। এইটো চাওক পাহাৰটো দেখিছেনে কিমান ধুনীয়া দেখিছে। আৰু স্কাই ৱক কৰিবলৈ মিষ্টাৰে ভয় কৰিলে, কিন্তু ভাঙি পৰা হেৰি নহয় বাৰু, কাৰণ গ্লাছবোৰ বহুত ডাঠ গ্লাছ দিছে। চাওকচোন ইমান মানুহ উঠি আছে নহয় স্কাই ৱক। এতিয়া ময়ো যাওঁ ৰ'ব, অকণমান খোজকাঢ়ি আহোঁ। আৰু খোজকঢ়া সময়ত নহয় মানে সকলোৱে ভৰি পিনে চাই আছোঁ যে সকলোৱে স্কাই ৱকত খোজকাঢ়ি কাঢ়ি নিজৰ ভৰিবোৰ নিজে চাই আছে। মই ভাবিছোঁ ময়ো এপাক গৈ আহোঁ ৰ'ব, কেনেকুৱা লাগে চাব লাগিব। এয়া চাওক ভিউটো কিমান ধুনীয়া লাগিছে ন। মোৰ কিন্তু চাই পিনি বহুত ভাল লাগিছে। আপোনালোকক কেনেকুৱা লাগিছে জনাব। এয়া এইটো উমানন্দ পাহাৰটো গোটেইখিনি আকৌ এবাৰ ঘূৰাই মেলি দেখাই দিছোঁ আপোনালোকক। এটা ধুনীয়া মনোমোহা দৃশ্য। এয়া স্কাই ৱকৰ ফাৰ্ষ্ট অভিজ্ঞতা, খুব বেছি ভাল লাগিছে। আৰু নিজৰ ভৰিখন নিজে গ্লাছত চাই আছোঁ। গ্ৰীণ কালাৰ গ্লাছ যিহেতু ভালো লাগিছে। আৰু তললৈ ব্ৰহ্মপুত্ৰৰ পানী দেখা যায়। এতিয়া 5:30 বাজিলে। এতিয়া আমাৰ চোৱা মেলা হৈ গ'ল। আমি ঘৰলৈ বুলি ওলাইছোঁ যাবলৈ। এয়া ওলাই আহি আছোঁ, গাড়ী ল'ম আৰু যাম। আমাৰ গাড়ীখনো আছে একদম 4 নম্বৰ গেটখনত আছে। তালৈ গৈ আছোঁ। ল'ৰা অকণমান আমনি কৰিলে, মানে গাখীৰ খাবলৈ মন গৈছিল তাৰ। তো ইমান মানুহৰ মাজতনো ক'ত খাব। গাড়ী লৈ যাওঁতে যাওঁতে ল'ৰা টোপনিয়ে গ'ল। তো টোপনি যোৱাৰ ভাগে মই লৈ গৈ আছোঁ।
এয়া ওলাই আহিছোঁ আমি এইখন গেটেদি, বেলেগ এখন গেটেদি সোমাইছিলোঁ আৰু বেলেগ এখন গেটেদি ওলালোঁ। আজি ভিডিঅ'টো ইমানখিনি, যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব চেনেলটো।